হেল্ল' এভৰিৱান আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আসাম GK ইউটিউব চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'টোত আমি ৰেলৱে গ্ৰুপ ডি আৰু ৰেলৱে NTPC এক্সামৰ বাবে প্ৰয়োজনীয় হোৱাকৈ কেইটামান অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন আনচাৰ লৈ আহিছোঁ। গতিকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণলৈকে চাব আৰু আপোনালোকে কিমানটা কুৱেশ্যন শুদ্ধ কৰিব পাৰিছে কমেণ্ট বক্সত জনাব। তেনেহ'লে বলকচোন আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম কুৱেশ্যনটো সুধিছে, আটাকামা মৰুভূমি কোনখন দেশত অৱস্থিত? আটাকামা মৰুভূমি কোনখন দেশত অৱস্থিত সুধিছে। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন এ চিলি। আটাকামা মৰুভূমি চিলি দেশত অৱস্থিত। এতিয়া আহিছোঁ 2 নম্বৰ কুৱেশ্যনটোলৈ। 2 নম্বৰ কুৱেশ্যনটো সুধিছে, পৃথিৱীৰ কোনখন চহৰক পোহৰৰ চহৰ বুলি কোৱা হয়? পৃথিৱীৰ কোনখন চহৰক পোহৰৰ চহৰ বুলি কোৱা হয় সুধিছে। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন বি পেৰিছ। পেৰিছক পোহৰৰ চহৰ বুলিও কোৱা হয়। এতিয়া আহিছোঁ 3 নম্বৰ কুৱেশ্যনটোলৈ। 3 নম্বৰ কুৱেশ্যনটো সুধিছে, হাভানা কোনখন দেশৰ ৰাজধানীৰ নাম? হাভানা কোনখন দেশৰ ৰাজধানীৰ নাম সুধিছে। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন এ কিউবা। হাভানা কিউবা দেশৰ ৰাজধানীৰ নাম। এতিয়া আহিছোঁ 4 নম্বৰ কুৱেশ্যনটোলৈ। 4 নম্বৰ কুৱেশ্যনটো সুধিছে, পৃথিৱীৰ আটাইতকৈ ডাঙৰ বৰদ্বীপটোৰ নাম কি? পৃথিৱীৰ আটাইতকৈ ডাঙৰ বৰদ্বীপটোৰ নাম কি সুধিছে। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন চি সুন্দৰবন। পৃথিৱীৰ আটাইতকৈ ডাঙৰ বৰদ্বীপটোৰ নাম হৈছে সুন্দৰবন আৰু এইটো ভাৰতৰ পশ্চিমবংগ ৰাজ্যত অৱস্থিত। এতিয়া আহিছোঁ 5 নম্বৰ কুৱেশ্যনটোলৈ। 5 নম্বৰ কুৱেশ্যনটো সুধিছে, ৰাছিয়া আৰু পোলেণ্ডৰ মাজৰ আন্তৰ্জাতিক সীমাৰেখাৰ নাম কি? ৰাছিয়া আৰু পোলেণ্ডৰ মাজৰ আন্তৰ্জাতিক সীমাৰেখাৰ নাম কি সুধিছে। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন বি কাৰ্জন লাইন। ৰাছিয়া আৰু পোলেণ্ডৰ মাজৰ আন্তৰ্জাতিক সীমাৰেখাৰ নাম হৈছে কাৰ্জন লাইন। এতিয়া আহিছোঁ 6 নম্বৰ কুৱেশ্যনটোলৈ। 6 নম্বৰ কুৱেশ্যনটো সুধিছে, কোনখন চহৰক দুখন মহাদেশৰ চহৰ বুলি কোৱা হয়? কোনখন চহৰক দুখন মহাদেশৰ চহৰ বুলি কোৱা হয় সুধিছে। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন চি ইস্তানবুল। ইস্তানবুলক দুখন মহাদেশৰ চহৰ বুলি কোৱা হয়। এতিয়া আহিছোঁ 7 নম্বৰ কুৱেশ্যনটোলৈ। 7 নম্বৰ কুৱেশ্যনটো সুধিছে, কোনখন ইউৰোপীয় দেশক কেকৰ ভূমি বুলি কোৱা হয়? কোনখন ইউৰোপীয় দেশক কেকৰ ভূমি বুলি কোৱা হয় সুধিছে। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন ডি স্কটলেণ্ড। স্কটলেণ্ডক কেকৰ ভূমি বুলি কোৱা হয়। এতিয়া আহিছোঁ 8 নম্বৰ কুৱেশ্যনটোলৈ। 8 নম্বৰ কুৱেশ্যনটো সুধিছে, কোনটো ভাৰতীয় দ্বীপ ভাৰত আৰু শ্ৰীলংকাৰ মাজত অৱস্থিত? কোনটো ভাৰতীয় দ্বীপ ভাৰত আৰু শ্ৰীলংকাৰ মাজত অৱস্থিত সুধিছে। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন চি ৰামেশ্বৰম দ্বীপ। ৰামেশ্বৰম দ্বীপ ভাৰত আৰু শ্ৰীলংকাৰ মাজত অৱস্থিত। এতিয়া আহিছোঁ 9 নম্বৰ কুৱেশ্যনটোলৈ। 9 নম্বৰ কুৱেশ্যনটো সুধিছে, কোনখন সাগৰে এছিয়াক আফ্ৰিকাৰ পৰা পৃথক কৰে? কোনখন সাগৰে এছিয়াক আফ্ৰিকাৰ পৰা পৃথক কৰে সুধিছে। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন বি লোহিত সাগৰ। লোহিত সাগৰে এছিয়াক আফ্ৰিকাৰ পৰা পৃথক কৰে। এতিয়া আহিছোঁ 10 নম্বৰ কুৱেশ্যনটোলৈ। 10 নম্বৰ কুৱেশ্যনটো সুধিছে, বাৰ্লিন বিশ্বৰ কোনখন দেশৰ ৰাজধানীৰ নাম? বাৰ্লিন বিশ্বৰ কোনখন দেশৰ ৰাজধানীৰ নাম সুধিছে। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন এ জাৰ্মানী। বাৰ্লিন বিশ্বৰ জাৰ্মানী দেশৰ ৰাজধানীৰ নাম। এতিয়া আহিছোঁ 11 নম্বৰ কুৱেশ্যনটোলৈ। 11 নম্বৰ কুৱেশ্যনটো সুধিছে, গ্ৰেট ভিক্টৰিয়া হ্ৰদ কোনখন মহাদেশত অৱস্থিত? গ্ৰেট ভিক্টৰিয়া হ্ৰদ কোনখন মহাদেশত অৱস্থিত সুধিছে। ইয়াৰ ৰাইট এনচাৰটো হৈছে অপশ্যন এ আফ্ৰিকা মহাদেশ। গ্ৰেট ভিক্টৰিয়া হ্ৰদ আফ্ৰিকা মহাদেশত অৱস্থিত। এতিয়া আহিছোঁ 12 নম্বৰ কুৱেশ্যনটোলৈ।
12 নম্বৰ কুৱেশ্যনটো সুধিছে এণ্ডিজ পৰ্বতমালা কোনখন মহাদেশত অৱস্থিত এণ্ডিজ পৰ্বতমালা কোনখন মহাদেশত অৱস্থিত সুধিছে ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন সি দক্ষিণ আমেৰিকা এণ্ডিজ পৰ্বতমালা দক্ষিণ আমেৰিকা মহাদেশত অৱস্থিত এতিয়া আহিছোঁ 13 নম্বৰ কুৱেশ্যনটোলৈ 13 নম্বৰ কুৱেশ্যনটো সুধিছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাসাগৰ কোনখন পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাসাগৰ কোনখন সুধিছে ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন এ প্ৰশান্ত মহাসাগৰ পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাসাগৰখনৰ নাম হৈছে প্ৰশান্ত মহাসাগৰ এতিয়া আহিছোঁ 14 নম্বৰ কুৱেশ্যনটোলৈ 14 নম্বৰ কুৱেশ্যনটো সুধিছে পৃথিৱীৰ আটাইতকৈ সৰু মহাসাগৰখনৰ নাম কি পৃথিৱীৰ আটাইতকৈ সৰু মহাসাগৰ কোনখন সুধিছে ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন ডি আৰ্কটিক মহাসাগৰ পৃথিৱীৰ আটাইতকৈ সৰু মহাসাগৰখনৰ নাম হৈছে আৰ্কটিক মহাসাগৰ এতিয়া আহিছোঁ 15 নম্বৰ কুৱেশ্যনটোলৈ 15 নম্বৰ কুৱেশ্যনটো সুধিছে বিশ্বৰ আটাইতকৈ দীঘল নদী নীল কোনখন মহাদেশত অৱস্থিত বিশ্বৰ আটাইতকৈ দীঘল নদী নীল নদী কোনখন মহাদেশত অৱস্থিত সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন এ আফ্ৰিকা মহাদেশত বিশ্বৰ আটাইতকৈ দীঘল নদী নীল নদী আফ্ৰিকা মহাদেশত অৱস্থিত এতিয়া আহিছোঁ 16 নম্বৰ কুৱেশ্যনটোলৈ 16 নম্বৰ কুৱেশ্যনটো সুধিছে পৃথিৱীৰ আটাইতকৈ গভীৰ নদীখনৰ নাম কি পৃথিৱীৰ আটাইতকৈ গভীৰ নদীখনৰ নাম কি সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন ডি কংগো নদী পৃথিৱীৰ আটাইতকৈ গভীৰ নদীখনৰ নাম হৈছে কংগো নদী আৰু এইখন আফ্ৰিকা মহাদেশত অৱস্থিত আৰু এইখন আফ্ৰিকাৰ দ্বিতীয় সৰ্ববৃহৎ নদী আৰু পৃথিৱীৰ তৃতীয় সৰ্ববৃহৎ নদী আৰু পৃথিৱীৰ আটাইতকৈ দীঘল নদীখন হৈছে নীল নদী আৰু আটাইতকৈ ডাঙৰ নদীখন হৈছে আমাজন নদী আৰু আটাইতকৈ গভীৰ নদীখন হৈছে কংগো নদী এতিয়া আহিছোঁ 17 নম্বৰ কুৱেশ্যনটোলৈ 17 নম্বৰ কুৱেশ্যনটো সুধিছে বিশ্বৰ কোনখন দেশে আটাইতকৈ বেছি তেল ৰপ্তানি কৰে বিশ্বৰ কোনখন দেশে আটাইতকৈ বেছি তেল ৰপ্তানি কৰে সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন সি ছৌদি আৰব দেশখনে আটাইতকৈ বেছি তেল ৰপ্তানি কৰে এতিয়া আহিছোঁ 18 নম্বৰ কুৱেশ্যনটোলৈ 18 নম্বৰ কুৱেশ্যনটো সুধিছে বিখ্যাত হাইডি পাৰ্ক কোনখন ঠাইত অৱস্থিত বিখ্যাত হাইডি পাৰ্ক কোনখন ঠাইত অৱস্থিত সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন এ লণ্ডন বিখ্যাত হাইডি পাৰ্ক লণ্ডনত অৱস্থিত এতিয়া আহিছোঁ 19 নম্বৰ কুৱেশ্যনটোলৈ 19 নম্বৰ কুৱেশ্যনটো সুধিছে ডেনমাৰ্কৰ মুদ্ৰাৰ নাম কি ডেনমাৰ্কৰ মুদ্ৰাৰ নাম কি সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন ডি ডেনিছ ক্ৰন ডেনমাৰ্কৰ মুদ্ৰাৰ নাম হৈছে ডেনিছ ক্ৰন এতিয়া আহিছোঁ 20 নম্বৰ কুৱেশ্যনটোলৈ 20 নম্বৰ কুৱেশ্যনটো সুধিছে নিম্নলিখিত কোনটো পৃথিৱীৰ আটাইতকৈ সংকীৰ্ণ প্ৰণালী নিম্নলিখিত কোনটো পৃথিৱীৰ আটাইতকৈ সংকীৰ্ণ প্ৰণালী সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন এ বস্পোৰাছ প্ৰণালীটো হৈছে পৃথিৱীৰ আটাইতকৈ সংকীৰ্ণ প্ৰণালী এতিয়া আহিছোঁ 21 নম্বৰ কুৱেশ্যনটোলৈ 21 নম্বৰ কুৱেশ্যনটো সুধিছে ব্ৰাজিলিয়া কোনখন দেশৰ ৰাজধানীৰ নাম ব্ৰাজিলিয়া কোনখন দেশৰ ৰাজধানীৰ নাম সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হ'ব অপশ্যন বি ব্ৰাজিল দেশৰ ৰাজধানীৰ নাম এতিয়া আহিছোঁ 22 নম্বৰ কুৱেশ্যনটোলৈ
22 নম্বৰ কুৱেশ্যনটো সুধিছে ফিলিপাইনছৰ সংসদৰ নাম কি ফিলিপাইনছৰ সংসদৰ নাম কি সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন বি কংগ্ৰেছো ফিলিপাইনছৰ সংসদৰ নাম হৈছে কংগ্ৰেছো এতিয়া আইছো 23 নম্বৰ কুৱেশ্যনটোলৈ 23 নম্বৰ কুৱেশ্যনটো সুধিছে কোনখন মহাদেশক হিমায়িত মহাদেশ বুলিও কোৱা হয় কোনখন মহাদেশক হিমায়িত মহাদেশ বুলি কোৱা হয় সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন ডি এণ্টাৰ্কটিকা মহাদেশক হিমায়িত মহাদেশ বুলিও কোৱা হয় এতিয়া আইছো 24 নম্বৰ কুৱেশ্যনটোলৈ 24 নম্বৰ কুৱেশ্যনটো সুধিছে অষ্ট্ৰেলিয়া দেশৰ ৰাষ্ট্ৰীয় চৰাইৰ নাম কি অষ্ট্ৰেলিয়া দেশৰ ৰাষ্ট্ৰীয় চৰাইৰ নাম কি সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন বি ইমু অষ্ট্ৰেলিয়া দেশৰ ৰাষ্ট্ৰীয় চৰাইৰ নাম হৈছে ইমু এতিয়া আইছো 25 নম্বৰ কুৱেশ্যনটোলৈ 25 নম্বৰ কুৱেশ্যনটো সুধিছে কোনখন দেশক হেক্সাগন বুলিও জনা যায় কোনখন দেশক হেক্সাগন বুলিও জনা যায় সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন এ ফ্ৰান্সক হেক্সাগন বুলিও জনা যায় এতিয়া আইছো 26 নম্বৰ কুৱেশ্যনটোলৈ 26 নম্বৰ কুৱেশ্যনটো সুধিছে মহাবলী গংগা কোনখন দেশৰ আটাইতকৈ ডাঙৰ নদী মহাবলী গংগা কোনখন দেশৰ আটাইতকৈ ডাঙৰ নদী সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন এ শ্ৰীলংকা মহাবলী গংগা শ্ৰীলংকা দেশৰ আটাইতকৈ ডাঙৰ নদী এতিয়া আইছো 27 নম্বৰ কুৱেশ্যনটোলৈ 27 নম্বৰ কুৱেশ্যনটো সুধিছে কোমোডো ৰাষ্ট্ৰীয় উদ্যান কোনখন দেশত অৱস্থিত কোমোডো ৰাষ্ট্ৰীয় উদ্যান বিশ্বৰ কোনখন দেশত অৱস্থিত সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন সি ইণ্ডোনেছিয়া কোমোডো ৰাষ্ট্ৰীয় উদ্যান ইণ্ডোনেছিয়া দেশত অৱস্থিত এতিয়া আইছো 28 নম্বৰ কুৱেশ্যনটোলৈ 28 নম্বৰ কুৱেশ্যনটো সুধিছে কোনখন মহাদেশত আটাইতকৈ বেছি দেশ আছে কোনখন মহাদেশত আটাইতকৈ বেছি দেশ আছে সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন এ আফ্ৰিকা মহাদেশত আটাইতকৈ বেছি দেশ আছে আৰু এই আফ্ৰিকা মহাদেশত 54খন দেশ আছে আৰু এছিয়া মহাদেশত আছে 48খন ইউৰোপত আছে 46খন আৰু নৰ্থ আমেৰিকাত আছে 23খন আৰু সাউথ আমেৰিকাত আছে 12খন আৰু অষ্ট্ৰেলিয়াত আছে 14খন আৰু এণ্টাৰ্কটিকাত আছে 0খন দেশ এতিয়া আইছো 29 নম্বৰ কুৱেশ্যনটোলৈ 29 নম্বৰ কুৱেশ্যনটো সুধিছে পৃথিৱীৰ আটাইতকৈ সৰু চৰাইটোৰ নাম কি পৃথিৱীৰ আটাইতকৈ সৰু চৰাইটোৰ নাম কি সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন বি হাৰ্মিং বাৰ্ড পৃথিৱীৰ আটাইতকৈ সৰু চৰাইটোৰ নাম হৈছে হাৰ্মিং বাৰ্ড এতিয়া আইছো 30 নম্বৰ কুৱেশ্যনটোলৈ 30 নম্বৰ কুৱেশ্যনটো সুধিছে কোনখন দেশক ইউৰোপৰ যুদ্ধক্ষেত্ৰ বুলি কোৱা হয় কোনখন দেশক ইউৰোপৰ যুদ্ধক্ষেত্ৰ বুলি কোৱা হয় সুধিছে ইয়াত অপশ্যন 4টা দিয়া আছে এই 4টা অপশ্যনৰ ভিতৰত ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন সি বেলজিয়ামক ইউৰোপৰ যুদ্ধক্ষেত্ৰ বুলিও কোৱা হয় তো বন্ধুসকল আজিৰ এই ভিডিঅ'টো চাই যদি ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো এনেকুৱা ধৰণৰ যদি ৰেলৱে এক্সামৰ বাবে আৰু ভিডিঅ' লাগে তেনেহ'লে আমাক কমেণ্ট বক্সত জনাবা মই আৰু এনেকুৱা ধৰণৰ ৰেলৱে এক্সামৰ বাবে কুৱেশ্যন আনসাৰ লৈ আহিম